হাই বন্ধুসকল, মোৰ অন্যতম ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকক দেখুৱাম আমাৰ সৰু পথাৰৰ কুশল কোঁৱৰ উদ্যান। আমাক সকলোৱে উদ্যান ক'লে বুজি নাপায়, যিহেতু পাৰ্ক বুলি ক'লে সোনকালে বুজি পায়। আজিকালি ইংলিছৰ যুগটো, সেইকাৰণে আমাৰ এই পদুমণিত থকা পাৰ্কখন আপোনালোকক দেখুৱাম। আৰু ইয়াত আজি আহিছিলোঁ আমি হস্পিটেল। হস্পিটেল আহোঁতে আমি এই ল'ৰা ছোৱালীবিলাকক পাৰ্কখন দেখুৱাই থৈ যাম বুলি, আৰু আপোনালোকৰ কাৰণে ভিডিঅ'টো বনাম বুলি আহি ইয়াত পাৰ্কত আহিলোঁ। চ' গাইজ, দেখিব পাইছে আমি দিনৰ 10টামান বজাত আহিছিলোঁ। ইয়াত এতিয়া বিশেষ মানুহ নাই। আমি ইয়াত আহি আমাৰ ল'ৰা ছোৱালীবিলাকে ইয়াত এনজয় কৰি আছে। আপোনালোকে ভিডিঅ'টো ক'ৰ পৰা চাইছে এবাৰ কমেণ্টত জনাবচোন। আৰু পাৰিলে আমাৰ ইয়াত সৰুপথাৰ পদুমণি পাৰ্কত আহি আপোনালোকে অলপ এনজয়মেণ্ট কৰিব। পাৰ্কখন সৰু দেখিবলৈ, কিন্তু বৰ ধুনীয়াকৈ বনাইছে। চ' গাইজ, আমি এনেকে এনজয় কৰি আছোঁ, আপোনালোকো আহিব এনজয় কৰিব। আৰু ইয়াৰ মনোৰম দৃশ্যটো আপোনালোকে নিজৰ নিজৰ মোবাইলত কেপচাৰ কৰি লৈ যাব। চ' গাইজ, আমাৰ বন্ধুসকলক কওঁ আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু চবকে আমাৰ এই ওচৰত থকা পাৰ্কখনত আহিবলৈ আহ্বান জনাব। যিহেতু মানুহৰ সমাগম যিমানেই হ'ব, পাৰ্কখনত অলপ ডেভেলপমেণ্ট হ'ব। দেখিবলৈ পাইছে আপোনালোকে ইমান ধুনীয়া ইয়াত বস্তু বাহানি আছে ল'ৰা ছোৱালীক খেলিবলৈ। সৰু সৰু ল'ৰা ছোৱালী আহি ইয়াত এনজয়মেণ্ট কৰিব পাৰিব। আপোনালোকে আহি এনেকুৱা মনোৰঞ্জন কৰিব পাব ইয়াত। আৰু আমাৰ ডেকাসকলক কওঁ আহি পেলাই ইয়াত আপোনাৰ গাৰ্লফ্ৰেণ্ডৰ লগত চুপতি মাৰিবলৈ জেগাটো ভাল হৈছে, সেইবাবে আপুনি নিজৰ নিজৰ গাৰ্লফ্ৰেণ্ডক আনি ইয়াত এনজয়মেণ্ট কৰিব পাৰিব। চ' গাইজ, আমি এনেকুৱা অলপ এক্সাৰচাইজ কৰিলোঁ, আৰু বহুত হেভি কোনোদিন কৰা নাই, ভাগৰো লাগে। এয়া আমাৰ মনো। চ' গাইজ, এই পাৰ্কৰ মনোৰঞ্জনবিলাক আপোনালোকক কেনে লাগিলে এবাৰ কমেণ্টত নিশ্চয় জনাব। আৰু আপুনি ভিডিঅ'ৰ পৰা ক'ৰ পৰা ভিডিঅ'টো চাইছে এবাৰ নিশ্চয় জনাব।
সো গাইজ, দেখিছে আপোনালোকে, মই অলপ এক্সাৰচাইজ কৰি লৈছোঁ পেটটো কমাবলৈ। সো গাইজ, এনেকৈ ফুৰা চোকা কৰি একদম হাপনি পাই গ'ল। এতিয়া আৰু যাবলৈ লৈছোঁ, চক বিন্দাছকে গৰম লাগি গ'ল। সো গাইজ, দেখিছে পাহাৰটো আমি দেখুৱাই দিছোঁ আমাৰ কোনো বহি আছে ইয়াত খেলি ভাগৰি গ'ল। সো গাইজ, দেখিব পাইছে বহি আমি ঘূৰা ফুৰা কৰিলোঁ আৰু কিনো ক'ম আপোনালোকক, সিহঁতে যাওঁগৈ আৰু, ভাগৰ লাগিলে। বহুত ফুৰিলোঁ, বহুত বহিলোঁ, মানুহ দুনো নাই। আমি ৰাতিপুৱা ভাগত আহিছোঁ, 10টামান বজাত আহিছিলোঁ, মানে সেইকাৰণে মানুহ দুনো নাই। আবেলি সময়ত আহিব, কেইটামান কপ কল সিহঁতি আৰু পাব আপোনালোকে। এতিয়া নাই, বাই বাই। চ' গাইজ, যেনেদৰে আমি ফটো চটো মাৰিলোঁ আৰু লাহেকৈ ওলাই আহিলোঁ আৰু পাৰ্কৰ পৰা। আমাৰ কুশল কোঁৱৰ উদ্যান এইখন আপোনালোকে চবেই আহিব বুলি আশা ৰাখিলোঁ। চ' গাইজ, ফাইনেলি আপোনালোকে দেখি পাইছে আমি ইয়াত পাৰ্কত আছোঁ সৰুপথাৰ। এই পাৰ্কটো কিমান চনত বনাইছিলে? 2007 চনত। 2007 চনত বনাইছিলে। এতিয়া টিকেট চিষ্টেমটো কিমান চনৰ পৰা আৰম্ভ হ'ল? 22 চনৰ পৰা হ'ল। ইয়াত টিকেটৰ কালেকশ্যনটো আপোনালোকে দেখিব পাব গাইজ, 22 চনৰ পৰা লাগু হৈছে। টিকেটৰ মূল্য মাত্ৰ কেইটকা? 10 টকা, মাত্ৰ 10 টকা। আপোনালোকে উপভোগ কৰিবলৈ আহিলে আমাৰ ধনশিৰি মহকুমা পদুমণিত আহিব, হস্পিটেলৰ কাষত আমাৰ পাৰ্ক এখন বনোৱা হৈছে, তাত আপোনালোকে মনোৰঞ্জন কৰিব পাৰিব। বাই।